নমস্কার বন্ধু সকল মোৰ চেনেল মনিষ ফুড ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই লৈ আহিছো আপোনালোকৰ মাজলৈ গাহৰি মাংখৰ এনেকুৱা এটা ৰেচিপি যি প্ৰায় সকলোৰে প্ৰিয় আৰু টাইটেল দেখিটো আপোনালোকে গম পাইছেই আৰু হেয়া হৈছে পৰ্ক সালাদ সাধাৰণতে গাহৰি মাংখ গ্ৰেভি কৈ বা শুকান কৈ ভাজি বা সলাদ দি প্ৰায় খাই থকাই হয় কিন্তু পৰ্ক সালাদটো খুব কম খোৱা হয় আমাৰ হেহে আজি এনেকৈ খাইছিলোঁ গতিকে ভাবিলোঁ যে আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ গতিকে পলম নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া পৰ্ক সালাদৰ বাবে গাহৰি মাংস অলপমান লৈছোঁ এই মাংসখিনি মই ভালদৰে গৰম পানীত নিমখ দি মেলি ধুই ল'লোঁ আৰু এতিয়া আকৌ মই ভালকৈ ঠাণ্ডা পানীৰে ধুই এনেকৈ মই লৈ লৈছোঁ মিডিয়াম চাইজৰ বিলাহী দুটা লৈছিলোঁ সেয়া এতিয়া এনেকৈ কাটি লৈছোঁ একদম এনেকুৱা ধৰণৰকে মিহি মিহিকৈ যদি কাটা যায় তেতিয়াহ'লে পৰ্ক সালাদটো খোৱাৰ সময়ত বিৰাতেই মজা লাগে মানে চুবাই বিৰাতেই ভাল লাগে তাৰ পাছত কেঁচা জলকীয়া চাৰিটামান লৈছোঁ সেয়াও মই এতিয়া কাটি লৈছোঁ এতিয়া মিডিয়াম চাইজৰ পিঁয়াজ তিনিটা লৈছোঁ আৰু পিঁয়াজ তিনিটাও মই এনেকৈ কাটি লৈছোঁ যিমান মিহি মিহিকৈ কাটিব পাৰে সিমানেই ভাল হয় এতিয়া নহৰু কেইফুটামান লৈছিলোঁ সেয়াও মই মিহিকৈ কাটি লৈছোঁ আদাও মই কাটিছিলোঁ ভিডিঅ'টোত মই দেখুওৱা নহ'ল যিহেতু সকলোৱে জানেই মিহিকৈ আদা কেনেকৈ কাটে এতিয়া পৰ্ক চালাডৰ বাবে আমাৰ আটাইখিনি বস্তুৱে প্ৰায় ৰেডি হৈ গৈছে মিহিকৈ কটা বিলাহী পিঁয়াজ নহৰু আদা কেঁচা জলকীয়া আটাইখিনি বস্তু ৰেডি হৈ গ'ল আৰু দুটা কেঁচা জলকীয়া মই এনেকৈ গোটাকৈও লৈছোঁ এতিয়া গেছৰ ফ্লেম অন কৰি মই কেৰাহীখন পাতি ল'লোঁ ইয়াত মই ননষ্টিক কেৰাহীখন ইউজ কৰিছোঁ আৰু ইয়াত আমি এতিয়া অকণমানো তেল নিদিওঁ আমি এতিয়া ৰোষ্ট কৰিব লাগিব মাংসখিনি আৰু এতিয়া এয়া মই মাংসখিনি দি দিছোঁ মাংসখিনি পিছে আমাৰ ওচৰতে কটা লোকেল গাহৰিহে দেই এতিয়া আকৌ চুৱাইন ফ্লু বেমাৰ হৈ আছে নহয় সেয়েহে মাংস কিনোতে অকণমান সাৱধান হ'ব আৰু এতিয়া হাতাখনেৰে মই ভালকৈ লৰাই দিছোঁ আৰু গেছৰ ফ্লেম মই মিডিয়ামত ৰাখিছোঁ হাই নকৰিব আপোনালোকে যেতিয়া বনাব আৰু এনেকৈ এতিয়া ভালকৈ মই লৰাই আছোঁ সকলো ফালৰ পৰা যিসকল পৰ্ক লাভাৰ্ছে ভিডিঅ'টো চাই আছে তেওঁলোকে মোক কমেণ্ট বক্সত জনাবচোন আপোনালোকে চৰ্বি পিচটো খাই ভাল পায় নে ৰঙা মাংস পিচটো খাই ভাল পায় মোৰ পিছে দুয়োটাই চলি যায় এতিয়া আপোনালোকে মন কৰিছেই চাগে স্ক্ৰীণত যে মাংসখিনিৰ পৰা নিজে নিজে অকণমান তেল ওলাবলৈ ধৰিছে আৰু এই সময়খিনিতে মই নহৰু আৰু আদা যি মিহিকৈ কটা আছিলে সেয়া মই দি দিছোঁ আৰু লগতে গোটাকৈ যে জলকীয়া দুটা লৈছিলোঁ মানে মাজত অকণমান ফালি লৈছিলোঁ সেই জলকীয়া দুটাও একেলগে মই দি দিছোঁ এতিয়া আকৌ ভালকৈ মাংসখিনি মই লৰাই দিছোঁ আৰু এতিয়া নিমখ মই দিছোঁ সম্পূৰ্ণ এক চামুচ মই দিয়া নাই তাতকৈ অকণমান কম দিছোঁ মানে চাৰিভাগৰ মই তিনিভাগ দিছোঁ আৰু এতিয়া মাংসখিনি মই আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ যাতে ভালকৈ সকলো পিছতে নিমখ সোমাই যাবলৈ পাৰে এয়া মাংসখিনি এতিয়া সিজি উঠিলে সেয়েহে পাত্ৰ এটাত মই এনেকৈ মাংসখিনি এতিয়া উলিয়াই লৈছোঁ এতিয়া মাংসৰ পৰা যি তেল ওলালে সেই একেখিনি তেলতেই মই গাজ টেঙা এক চামুচ দি দিছোঁ কিছুমানে খৰিচা বুলিও কয় তাৰ পাছত মিহিকৈ কটা বিলাহীখিনিও মই একেলগে এড কৰি দিছোঁ এতিয়া হাতাখনেৰে ভালকৈ মই লৰাই দিছোঁ আৰু এইখিনি সিজাত বেছি দেৰি নালাগিব কাৰণ বিলাহী আপোনালোকে জানেই সোনকালে সিজে আৰু গাজ টেঙা অকণমান লৰাই দিলে হৈয়ে যায় বুলি ক'ব পৰা যায় আপোনালোকে ইচ্ছা কৰিলে গোটাকৈও থ'ব পাৰে পিচকেইটা কিছুমানে গোটাকৈ ভাল পায় মই মিহিকৈ ভাল পাওঁ সেয়েহে এনেকৈ মিহিকৈ ইয়াত আমাৰ কাটি লোৱা হৈছে আৰু আচলতে পৰ্ক চালাড বুলি ক'লে অকণমান মিহিকৈ হ'লেই অলপ ভাল লাগে কাৰণ কেলৈ
হে কটা বিলাহি বা পিয়াজ হেখিনি আটাইখিনি মিহি আছিলে আৰু হে মাংখ পিষ্টু যেতিয়া হৰু হৰু হয় তেতিয়া হে বস্তুখিনি যেতিয়া আমি সুবাও একেলগে যেতিয়া পাও বিলাহি বা পিয়াজ জলকিয়া আটাইখিনি টেস যেতিয়া আমি পাও তেতিয়া পিষ্টু যদি হৰু হয় তেতিয়া মানে মুখত বেছি ভাল লাগে আৰু টেস্টটো এটো খালেই মানে গম পোৱা যায় কেনেকুৱা লাগে মাংখখিনি কাটি হেখ হোৱাৰ পাছত এতিয়া ধনিয়া পাত অলপমান লৈছো আৰু ধনিয়া পাতখিনিও মই এনেকৈ কাটি লৈছো চপিং বোর্ডত এতিয়া বাউলতন গাহৰি মাংখখিনি মই এনেকৈ লৈ ললো আৰু তাৰ পিছত মই কাটি থোৱা পিয়াজখিনি এড কৰি দিলো ইয়া আৰু তাৰ পাছতে জি ধনিয়া পাত যে কাটি লৈছিলো হেও মই এড কৰি দিলো বিলাহি আৰু গাজটেঙা জি ভাজি লৈছিলো হেইখিনি এতিয়া মাংখখিনিৰ ওপৰতে এড কৰি দিছো আৰু এতিয়া সামুস এখনেৰে সকলো ভালকৈ মিক্স কৰি দিছো সামুসৰে যে এটা মিক্স কৰি আছো বিৰাতে মজা গুন্ধ এটা আহিছে আৰু খাবলৈতো ভাল হ'বই নো ডাউট বিলাহী গাজটেঙা আদা নহৰু কেঁচা জলকীয়া ধনিয়া পাত আটাইখিনিৰে বিৰাট এটা ধুনীয়া গোন্ধ আছে মানে কেনেকুৱা টাইপত মিক্স হৈছে নহয় মই মানে আপোনালোকক বুজাব পৰা নাই ইমানে ধুনীয়া এটা গোন্ধ আহিছে আৰু মানে এতিয়া মানে খাওঁ খাওঁৱে লাগি আছে আৰু মিক্স কৰোঁতে ৰ'বই পৰা নাই যিসকলে ইতিমধ্যে খাই পাইছে তেওঁলোকেতো জানেই ইয়াৰ টেষ্টটো কেনেকুৱা হয় কিন্তু যিসকলে খাই পোৱা নাই তেওঁলোকে এবাৰ এনেকৈ ট্ৰাই কৰি চাব সঁচাকৈ কৈছোঁ মানে বিৰাটেই মজা লাগে মানে এবাৰ খালে এৰিব নোৱাৰিব আৰু একদম সঁচা কথা চাওকচোন পিছকেইটাই কেনেকৈ মুখা মুখা কৰি চাই আছে গতিকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰিলেতো জানেই কি কৰিব লাগে সেয়া হৈছে কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰিব লাগিব